নমস্কাৰ লৈ আহিছো অসম সংবাদ ষ্টুডিঅ'ত মই গীতাশ্ৰী নমস্কাৰ অসম সংবাদ সৈতে ষ্টুডিঅ'ত মই স্মিতা গোস্বামী আৰু সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ আজিৰ দিনটোৰ যে আলফা চৰকাৰৰ মাজত ঐতিহাসিক শান্তি চুক্তি ইতিমধ্যে স্বাক্ষৰ হৈছে দিল্লীৰ নৰ্থ ব্লকত ঐতিহাসিক ত্ৰিপাক্ষিক এই চুক্তি স্বাক্ষৰ হৈছে আলফাৰ ষোল্লজন নেতাৰ উপস্থিতিত এই চুক্তি স্বাক্ষৰ হ'ল আলফাৰ আঠজন নেতাই স্বাক্ষৰ কৰে চুক্তিত গৃহমন্ত্ৰী মুখ্যমন্ত্ৰীৰ উপস্থিতিত শান্তি চুক্তি স্বাক্ষৰ আলফাৰ চুক্তিত স্বাক্ষৰ অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া ৰাজু বৰুৱাৰ চুক্তিত স্বাক্ষৰ কৰে শসধৰ চৌধুৰী চিত্ৰবন হাজৰিকা আৰু প্ৰদীপ গগৈয়ে চিত্ৰবন হাজৰিকা মিথিংগা দৈ মাৰি প্ৰণতি ডেকায়ো কৰে স্বাক্ষৰ এইখন শান্তি চুক্তিত শান্তি চুক্তিক লৈ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীক ধন্যবাদ জনাইছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চুক্তি স্বাক্ষৰ কৰি আলফাৰ হৈ বক্তব্য ৰাখিলে শসধৰ চৌধুৰীয়ে অসমৰ বাবে আজি এটা সোণালী দিন বুলি গৃহমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে অসমৰ ইতিহাসৰ বাবে আজিৰ দিনটো হৈছে এটা সোণালী দিন চুক্তিৰ এশ শতাংশ দফা ৰূপায়ণৰ চেষ্টা কৰিম বুলি গৃহমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে সময় প্ৰকল্পৰ কাম সম্পূৰ্ণ প্ৰতিশ্ৰুতি তেওঁ প্ৰদান কৰিছে যিসমূহ চুক্তি আৰু অসমলৈ বৃহৎ পৰিমাণৰ অনুদান দিয়াৰ কথাও ইতিমধ্যে ঘোষণা কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে অসমৰ ইতিহাসৰ বাবে এটা সোণালী দিন বুলি তেওঁ উল্লেখ কৰিছে সমান্তৰভাৱে দেখিবলৈ পোৱা গৈছে যে আজিৰ এই ঐতিহাসিক শান্তি চুক্তি স্বাক্ষৰ হোৱাৰ পিছতে এতিয়া সকলোৰে মুখত এক সফলতাৰ হাঁহি বা আনন্দৰ হাঁহি দেখিবলৈ পোৱা গৈছে দিল্লীৰ নৰ্থ ব্লকত এই ঐতিহাসিক ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰ কৰিছে আৰু এই সময়ছোৱাত উপস্থিত আছিল আলফাৰ ষোল্লজনকৈ নেতা আলফাৰ আঠজন নেতাই স্বাক্ষৰ কৰিছে এই চুক্তিখনত অত্যন্ত গুৰুত্বপূৰ্ণ আজিৰ দিনটো কিয়নো ছয়চল্লিছ বছৰৰ যি এক দীঘলীয়া অপেক্ষা বা দীঘলীয়া পৰিক্ৰমা বিভিন্ন ধৰণৰ ঘাট প্ৰতিঘাত অসমৰ ৰক্তৰঞ্জিত এক ইতিহাস সাক্ষী হৈ ৰৈছে অসমে কি ধৰণৰ এটা সময় নব্বৈ দশকৰ কথাই যদি কোৱা যায় কি ধৰণৰ সময় এটাৰ মাজেৰে অসমে পাৰ কৰিছে একো একোটা দিন আৰু তাৰপিছত দুহেজাৰ এঘাৰ চনৰ পৰা সেই আৰম্ভণিৰ কথাই যদি আমি কওঁ সেই এঘাৰৰ পৰা এই দুহেজাৰ তেইছৰ ঊনত্ৰিছ ডিচেম্বৰৰ আজিৰ ঐতিহাসিক দিনটোলৈকে অৱশেষত স্বাক্ষৰ হ'ল অসমৰ পঁচাশী শতাংশ অঞ্চলৰ পৰা আফা প্ৰত্যাহাৰ কৰা হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বহুখিনি গুৰুত্বপূৰ্ণ কথা কোৱাৰ উপৰিও আফা সন্দৰ্ভত এই মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আফা সন্দৰ্ভত মন্তব্য আমি কিছু আগবঢ়াইছো কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ ভাষ্য बहुत हर्ष का विषय है कि आज आसाम के भविष्य के लिए एक सुनहरा दिन है लंबे समय से आसाम ने हिंसा को जिला है पूरे नॉर्थ ईस्ट ने हिंसा को जिला है जब से मोदी जी प्रधानमंत्री बने तब से 2014 से दिल्ली और नॉर्थ ईस्ट की दूरी कम करने के प्रयास हुए আঠ হাজাৰতকৈও অধিক যুৱক যুৱতী ৰাষ্ট্ৰজীৱনৰ মূল সুঁতিলৈ উভতি আহে আলফাৰ দীঘলীয়া সংগ্ৰামৰ সময়ত অসমত দহ হাজাৰতকৈও অধিক লোকৰ মৃত্যু হৈছিল প্ৰায় চাৰে চাৰি হাজাৰ নিৰি লোক একৈছৰ পৰা বাইছশলৈকে আলফাৰ লগত জড়িত সদস্য আৰু নিৰাপত্তাৰক্ষীও সমান সংখ্যক নিহত হৈছিল এই দহ হাজাৰ লোকক যদি আমি চাবলৈ যাওঁ চাৰিশ পাঁচশ চিকিউৰিটি পাৰ্চনেলক যদি আমি বাদ দিওঁ আটাইবোৰে অসমীয়া যুৱক যুৱতী আছিল অসমৰ নিৰীহ ব্যক্তি আছিল তেখেতসকলৰ মৃত্যু আৰু বলিদানৰ পিছত আজি আলফাৰ শান্তি চুক্তি আৰু আন চুক্তিসমূহে আমাৰ অসমখনলৈ শান্তি আৰু বিকাশৰ এটা নতুন ধাৰা নামাই আনিছে আৰু মই ভাবোঁ যে এই ধৰণে শান্তি প্ৰগতি অব্যাহত থাকিলে অসম ভাৰতৰ ভিতৰতে এখন শক্তিশালী ৰাষ্ট্ৰত পৰিণত হ'ব দৰিদ্ৰতা নোহোৱা হ'ব অসমলৈ এক ঔদ্যোগিক পৰিৱেশ উভতি আহিব আৰু অসমীয়া লোকৰ জীৱন ধৰণৰ মান উন্নত হ'ব আজিৰ এই ঐতিহাসিক মুহূৰ্তত মই পুনৰ এবাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক উত্তৰ পূৰ্বক দেশৰ মূল সুঁতিলৈ লৈ অহাৰ বাবে তেখেতৰ প্ৰচেষ্টা তেখেতৰ যত্ন তেখেতৰ আশীৰ্বাদৰ বাবে মই পুনৰ এবাৰ শলাগ লৈছোঁ কৃতজ্ঞতা জনাইছোঁ অসমবাসী ৰাইজক মই কৃতজ্ঞতা জনাইছোঁ আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ তৎপৰতা আৰু মাৰ্গদৰ্শনক পুনৰ এবাৰ মই ধন্যবাদ জনাইছোঁ অসমত আটাইতকৈ অসমীয়া জাতিৰ বাবে এটা শক্তিশালী কাম হৈছিলে যেতিয়া এচেম্বলি আৰু লোকসভাৰ চিটসমূহ ডিলিমিটেশ্যন হৈছিল আৰু সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত অসমৰ খিলঞ্জীয়া লোকৰ যিটো ৰাজনৈতিক ভৱিষ্যতৰ সমস্যা আছিল সেইটো দূৰ হৈ গৈছিল আজিৰ চুক্তিত এটা ডাঙৰ কথা সন্নিৱিষ্ট হৈছে যে ডিলিমিটেশ্যনৰ যি প্ৰিন্সিপল আছিল আৰু যিবিলাক প্ৰিন্সিপল আগত ৰাখি ডিলিমিটেশ্যন কৰা হৈছিল ভৱিষ্যতৰ ডিলিমিটেশ্যনতো একেবোৰ প্ৰিঞ্চিপল ৰখা হ'ব অৰ্থাৎ অসমীয়া লোকৰ যি আজি পঁচানব্বৈৰ পৰা এশখন বিধানসভাৰ আসন সুৰক্ষিত হ'ল সেই আসনসমূহ সুৰক্ষিত হৈ থাকিব দ্বিতীয় এটা ডাঙৰ ইয়াতে প্ৰশ্ন ৰখা হৈছে যে সাধাৰণতে এটা সমষ্টিৰ পৰা ওচৰৰ সমষ্টিলৈ ভোটাৰবিলাক ও আহে আৰু সেই সমষ্টিটোৰ জনগাঁথনিটো বেয়া কৰি দিয়ে ছাপ'জ বাঘবৰ পৰা লোক বৰপেটা সদৰলৈকে আহে বৰপেটাৰ জনগাঁথনিটো বেয়া কৰি দিয়ে বৰপেটা সদৰৰ পৰা পাটাচাৰকুছি লৈ আহে পাটাচাৰকুছিৰ জনগাঁথনিটো বেয়া কৰি দিয়ে এই চুক্তিত এটা কথা লিখা হৈছে যে কোনোৱে এটা সমষ্টিৰ পৰা আন এটা সমষ্টিলৈ যোৱাৰ আগতে কেইবাটাও নিয়ম আৰু কেইবাটাও চৰ্ত সাপেক্ষেহে যাব পাৰিব তাৰ ফলত অসমীয়া লোকৰ বা অসমবাসীৰ আজি যি ৰাজনৈতিক এটা আমাৰ সুৰক্ষা হৈছে পোন সমষ্টি পুনৰ নিয়োগৰ বা ডিলিমিটেশ্যনৰ পিছত আজিৰ চুক্তিখনে তাক আৰু এটা স্থায়িত্ব প্ৰদান প্ৰদান কৰিলে ইয়াৰ উপৰিও ইয়াৰ উপৰিও অসমত প্ৰায় ডেৰ লাখ কোটি টকাৰ নিৱেশৰ কথা ইয়াত ৰখা হৈছে যিমানবোৰ প্ৰকল্প ইয়াত দিয়া হৈছে গোটেই প্ৰকল্পবিলাক যদি আমি যোগ কৰোঁ প্ৰায় ডেৰ লাখ কোটি টকাৰ নতুন নিৱেশৰ প্ৰস্তাৱ এই চুক্তিত ৰখা হৈছে আচ্ছা অল আই আই এম আই চাৰ প্লেনিং আমাৰ আৰ্কিটেকচাৰেল ইউনিভাৰ্চিটিকে ধৰি বহুতবিলাক নতুন নতুন অনুষ্ঠান প্ৰতিষ্ঠানৰ কথা কোৱা হৈছে নতুন ৰেলৱে লাইনৰ কথা কোৱা হৈছে নতুন নেশ্যনেল হাইৱেৰ কথা কোৱা হৈছে আৰু গোটেইবোৰ পেকেজ যদি আমি মিলাই দিওঁ ইট উইল কষ্ট এৰাউণ্ড ওৱান পইণ্ট ফাইভ লাখ ক্ৰ'ড় গতিকে স্বাভাৱিকতে আজি অসমৰ বাবে এটা প্ৰাপ্তিৰ দিন খিলঞ্জীয়াৰ ভূমি অধিকাৰ ক্ষেত্ৰতো কেইবাটাও নতুন বস্তু ৰখা হৈছে যেনেকৈ আইকনিক ষ্ট্ৰাকচাৰ হয় সেই আইকনিক ষ্ট্ৰাকচাৰৰ পাঁচ কিলোমিটাৰত আন লোকে মাটি কিনিব নোৱাৰিব অসম কৃষিভূমি সুৰক্ষিত ৰখাৰ পৰা আদি কৰি ক্লাছ ছিক্সৰ প্ৰতিবেদনত ভূমিক লৈ যিমানবোৰ পৰামৰ্শ দিয়া হৈছিলে প্ৰায়বোৰ পৰামৰ্শ ইয়াত সন্নিৱিষ্ট হৈছিলো আলফাৰ সৈতে আলফাৰ আলফাৰ গোটেই যুৱক যুৱতীসকলৰ সংস্থাপনৰ ইয়াত কথা হৈছে পুনৰ সংস্থাপনৰ কথা কোৱা হৈছে আৰু তেওঁলোকৰ ভৱিষ্যতটো নিৰাপদ কৰাৰ কথাও ইয়াত কোৱা হৈছে পুৰা হিন্দী মে বত এই লোককো মে ফিনিছ কৰি চাওক পৰেশ বৰুৱা ডাঙৰীয়াক শান্তি চুক্তিলৈ উভতি আহিবলৈ মই বাৰম্বাৰ অনুৰোধ জনাই আহিছিলো একাংশ লোকৰ মাজত বিশেষকৈ যিসকল পৰেশ বৰুৱা ডাঙৰীয়াৰ লগত ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰে তেওঁলোকৰ এটা কথা আছিল যে প্ৰ টক আৰু এণ্টি টক দুয়োটা আলোচনা একেলগে হ'ব নোৱাৰে গতিকে প্ৰটকৰ আলোচনা শেষ হৈ গ'লেহে তেওঁলোকে আলোচনাৰ বাবে মন মালি মন মেলিব গতিকে এক প্ৰকাৰ ক'ব গ'লে পৰেশ বৰুৱাক শান্তি আলোচনালৈ লৈ অহাৰ ক্ষেত্ৰত ইও এটা ডাঙৰ পদক্ষেপ হামে বি কিবা আছিল আচলতে ডিলিমিটেশ্যনৰ পিছত অসমৰ ৰাজনৈতিক সুৰক্ষাৰ প্ৰশ্নবিলাক এনেই নোহোৱা হৈ গৈছিল বাকী আছে এন আৰ চি এন আৰ চিখনৰো আমি ৰাস্তা উলিয়াইছো তাক কেনেকে পুনৰ বিচাৰ কৰিব পাৰি আৰু আমাৰ দিনত এন আৰ চি হ'লে বা আমাৰ দিনত এন আৰ চিৰ পুনৰ বিচাৰ হ'লে বাকীও বহুত যি কৰিব লাগে এইটো আমি কৰিব পৰা যাব কিন্তু ৰাজনৈতিক সুৰক্ষাৰ যিটো আমি প্ৰচেষ্টা লৈছিলোঁ ডিলিমিটেশ্যনৰ জৰিয়তে আজি সি এক দলিলৈ ৰূপা দলিললৈ ৰূপান্তৰিত হ'ল এতিয়া ভৱিষ্যতে ডিলিমিটেশ্যন হ'লেও প্ৰিন্সিপলটো একেই থাকিব সেইকাৰণে মই ভাবোঁ যে অসমীয়া লোকৰ বা অসমবাসীৰ ৰাজনৈতিক সুৰক্ষাৰ ক্ষেত্ৰত ই এক বহুত ডাঙৰ ঐতিহাসিক দলিল ৰূপে পৰিগণিত আইন সংশোধন লাগিব যিমানখিনি ভূমিৰ কাৰণে আইন সংশোধন লাগিব গোটেইবিলাক আমি টাইম বাউণ্ড মেনাৰত কৰি পেলাম আইল জাষ্ট ডিছপজ আৱাৰ লোকেল জাৰ্ণেলিষ্ট ইন টু মিনিট জনজাতিকৰণৰ ক্ষেত্ৰত আজি গোটেইকেইটা জনজাতীয় ছাত্ৰ সংগঠন ইয়াত উপস্থিত আছিল গৃহমন্ত্ৰীয়ে তেওঁলোকক হাঁহিয়েই কৈছে অপ তোমাৰা বাৰীহে গতিকে তেওঁলোকক সুধিলে গম পাব যে মই গোটেইকেইজনক লগ লগাই দিছোঁ আৰু গোটেইকেইজনৰ আগত গৃহমন্ত্ৰী ডাঙৰীয়াই নিজেই নুশুধাকৈ কৈছে যে অপ তোমাৰা বাৰীহে তাৰমানে ছয় জনগোষ্ঠীৰ জনজাতিকৰণটো এনেকৈ কৰিব লাগিব য'ত অসমত সমস্যা নহয় আৰু গৃহমন্ত্ৰী ডাঙৰীয়াই আজি ইংগিত দিছে যে ইয়াৰ পিছত তেখেতে অসমক লৈ নেক্সট কৰিবলগীয়া কামটো হ'ল ছয় জনজাতিৰ সমস্যাটো দূৰীকৰক বা সমাধান চাওক নিৰ্বাচনটো বিজেপিৰ নিৰ্বাচন কি আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়ালৈকে জীয়াই থাকিব প্ৰধানমন্ত্ৰী হৈ থাকিব আমি নিৰ্বাচন নিৰ্বাচনক লৈ আমি কোনো কথাই নকওঁ আমাৰ কাৰণে ইলেকশ্যন এটা ঘটনা যি প্ৰধানমন্ত্ৰী যি গৃহমন্ত্ৰী আছে একেই থাকিব গতিকে ইলেকশ্যন লৈ আমি ইমান চিন্তা নকৰো আৰু ভোটৰ কাৰণে আমি একো কৰিব নোখোজো মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং মেমৰেণ্ডাম অফ ছেটেল বৰক্ৰেটিক লেংগুৱেজ মই চেছ কৰো এওঁলোকক বাকী সকলো তিনিটা ঘটনা হৈছিল তিনিটাই সমাধান হৈ গ'ল একচুৱেলি গোটেইকেইটা আলফা স্বাধীন বুলি প্ৰমাণ নহ'লেই গাঁৱৰ ল'ৰাবিলাকহে ধৰাত পৰিলে গৈ গৈ তেওঁলোকেই কনফেচ কৰিলে আলফা স্বাধীনে নামটোহে ল'লে আমি কৰিছোঁ বুলি কিন্তু যিমান কেইটা ল'ৰা ধৰাত পৰিলে আপোনাৰ মোৰ দৰে গাঁৱৰ ল'ৰাক কোনোবাই শিকাই দিলে যে এইটো মাৰিলে অলপ টকা পাবি সেইটোহে ঘটনা আছিল এতিয়া তিনিটা ঘটনাই সমাধান হ'ল আৰু তিনিটা ঘটনা এছ পি সকলে প্ৰেছ কনফাৰেন্স দিছে আৰু এই গ্ৰেনেডৰ লগত মইতো নাভাবো আলফা স্বাধীনৰ কিবা সম্পৰ্ক আছিল বুলি তিনিটাইতো সমাধান হৈ গল আৰু তিনিটাই নিবনুৱা লৰা কিছুমানে ধৰাত পৰিলে বিশ্ব শৰ্মা তেওঁ ইতি বহুকেইটা কথা কৈছে যে অসমৰ বাবে আজি এটা প্ৰাপ্তিৰ দিন বুলি উল্লেখ কৰিছে সমান্তৰালভাৱে গৃহমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে অসমৰ বাবে আজি এটা সোণালী দিন যথেষ্টখিনি ভাল খবৰ থাকিব অসমৰ বাবে কিন্তু অসমৰ বাবে কি কি এইসমূহ ভাল খবৰ থকাৰ সম্ভাৱনা আছে আমি এই সন্দৰ্ভত কথা পাতিম আমাৰ সম্পাদক পৰাগমণি আদিত্যৰ সৈতে আদিত্য ডাঙৰীয়া ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে গৃহমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে সোণালী দিন আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে যদি এই দফাসমূহ তেওঁ কোৱাৰ ধৰণে যদি সঁচাকৈ বাস্তৱায়িত হয় তেতিয়াহ'লে অসমৰ বাবে যথেষ্ট ভাল খবৰ থকাৰ সম্ভাৱনা আছে য'ত বিনিয়োগৰ ক্ষেত্ৰতে হওক বা ঔদ্যোগিক ক্ষেত্ৰতে হওক তেওঁ যথেষ্ট ভাল কথাখিনি কৈ আছে এতিয়া